Hi, my name is apunalukok mur channel le swagatam janalu aji moi bahut excited hoy asu kihor kane excited moi bisab janai asu apunalukok sokolu ghoror kam bon hek kori aru ya morning ote ga dhui chuli chuli dhui pura excited hoy asu kihor kane excited hoy asu janai asu bar pisale dekhale ke sai dekhibo video ti nepahoibo মই ৰাতিপাৰ পৰা এক্সাইটেড হৈ আছিলোঁ এইটোৰ কাৰণে যে মই আজি হেয়াৰ স্মুথনিং কৰিম নম্বৰ 1 ষ্টেপ হৈছে ষ্ট্ৰেটনিং ক্ৰীম আৰু নম্বৰ 2 ষ্টেপ হৈছে চুলিটো মানে যিহেতুকে মোৰ হেয়াৰখিনি অলৰেডি নেচুৰেল ষ্ট্ৰেটে হয় সেইটোৰ কাৰণে মই স্মুথনিংহে কৰিম অকল আজি ফাৰ্ষ্ট টাইম কৰিবলৈ গৈ আছোঁ কেনেকুৱা হয় নাজানো বাট ভালে হয় যাতে এইটোৱে বিচাৰোঁ মোৰ চুলিকোছাত কালাৰ লগোৱা হৈ আছিল এতিয়া ক্ৰীম লগোৱাৰ পিছত কিমান কালাৰ ওলাইছে দেখিবলৈ পাইছেনে আপোনালোকে একচুৱেলি কালাৰ থাকিব নালাগে চুলিত কালাৰ থাকিলে মানে কি হয় পিছত ৰাফ হয় চুলিখিনি বেয়া হয় বুলি গম পাওঁ কিন্তু ফাৰ্ষ্ট টাইম কৰি আছোঁ নাজানো কি হয়